এন আৰ চিৰ শুনানিৰ নামত সাধাৰণ লোকক হাৰাশাস্তিৰ বিৰুদ্ধে চি পি আই এমৰ প্ৰতিবাদী কাৰ্যসূচী। মঙলবাৰে গুৱাহাটীৰ এন আৰ চিৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে দলটোৰ শতাধিক নেতাকৰ্মীয়ে। এন আৰ চিৰ পুনৰীক্ষণ অযুক্তিকৰ আখ্যা দিয়ে চি পি আই এমে। শুনানিৰ বাবে কম সময়ৰ ভিতৰত দূৰ দূৰণিলৈ যাবলগীয়া ব্যৱস্থাৰো বিৰোধিতা কৰে দলটোৱে। সুপ্ৰিম কোর্টে এই শুনানিৰ এন আৰ চিৰ শুনানিৰ পুনৰ শুনানিৰ প্ৰয়োজন নাই বুলি তেওঁ ৰায় দিছে। কেন্দ্ৰৰ বিজেপি আৰু ৰাজ্যৰ বিজেপি চৰকাৰে তেওঁলোকে শুনানি বা তেওঁলোকে আৰু সময় বিচাৰি তেওঁলোকে আবেদন কৰিছিল ৰি ভেৰিফিকেশ্যনৰ কাৰণে, কিন্তু সুপ্ৰিম কোর্টে ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ সেই আবেদন প্ৰত্যাখ্যান কৰিছে আৰু শুনানিৰ কোনো প্ৰয়োজন নাই বুলি তেখেতে কৈছে, সুপ্ৰিম কোর্টে কৈছে। ইয়াৰ পিছতো আমাৰ ৰাজ্যত আমাৰ ইয়াতে সমন্বয় প্ৰতীক হাজেলাই পুনৰ তেওঁলোকে শুনানিৰ কাম আৰম্ভ কৰিছে। 3/4 তাৰিখে অসমৰ বিভিন্ন জিলাত, বিশেষ কৰি কামৰূপ, বৰপেটা আৰু অন্যান্য জিলাবিলাকতো হাজাৰ হাজাৰ লোকক 24 ঘণ্টাৰ সময় দি 200-300 কিলোমিটাৰ দূৰত উজনি অসমত তেওঁলোকক শুনানিৰ কাৰণে মাতিছে। এই অধিকাৰ তেওঁ ক'ত পালে? সুপ্ৰিম কোৰ্টক তেওঁ অৱমাননা কৰিছে, আজি সুপ্ৰিম কোৰ্টক অৱমাননা কৰিছে আৰু হাজাৰ হাজাৰ মানুহক আৰ্থিকভাৱে এই বানপানীত তেওঁলোকে ক্ষতিগ্ৰস্ত হৈছে। দুখীয়া মানুহ বাছ ভাড়া কৰি তেওঁলোকে এখন বাছত 40-45 হাজাৰ টকা খৰচ কৰি তেওঁলোকে যাব লগা হৈছে যোৰহাট, তিতাবৰ, শিৱসাগৰ জিলা। অমানৱীয়। আমি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদীয়ে এই যি তেওঁলোকৰ নিৰ্দেশ, প্ৰতীক হাজৰিকাৰ সমন্বয়কৰ নিৰ্দেশ, ইয়াক তীব্ৰ বিৰোধিতা কৰিছে। ন্যায়ালয়ে কৈছে যে অসমত এতিয়া আৰু পুনৰবাৰ পুনৰীক্ষণ, 15 তাৰিখৰ পুনৰীক্ষণৰ কোনো প্ৰয়োজন নাই, কাৰণ ইতিমধ্যে যিসকলৰ নাম তালিকাত আছে তেওঁলোকৰ কেইবাবাৰো তেওঁলোকৰ শুনানি লোৱা হৈছে, কাগজ পত্ৰ চোৱা হৈছে। গতিকে উচ্চতম ন্যায়ালয়ে কৈছিল যে পুনৰীক্ষণৰ প্ৰয়োজন নাই। আৰু 31 জুলাই তাৰিখে আচলতে তালিকা ওলোৱাৰ কথা আছিল, কিন্তু আৰু এমাহ দিয়া হৈছে বানপানীৰ কাৰণে। কিন্তু 31 জুলাইৰ পাছত হঠাতে 3 আৰু 4 আগষ্টত আমি দেখিবলৈ পালোঁ যে কামৰূপ জিলাৰ 6 গাঁও আৰু আনফালে বৰপেটা জিলাৰ বিভিন্ন অঞ্চলত হাজাৰ হাজাৰ পৰিয়ালক তেওঁলোকক জাননী জাৰি কৰা হৈছে। তেওঁলোকক কোৱা হৈছে যে তেওঁলোকে 24 ঘণ্টাৰ ভিতৰতে কিছুমান ঠাইত 24 ঘণ্টাতকৈ কম সময় পাইছে তেওঁলোকে। 5 তাৰিখে গৈ পেলাই যোৰহাটত, শিৱসাগৰত, নাজিৰা এই কেন্দ্ৰবিলাকত তেওঁলোকে শুনানি কেন্দ্ৰত হাজিৰ হৈ পেলাই তেওঁলোকে সাক্ষ্য দিব লাগে, তেওঁলোকে শুনানিত অংশগ্ৰহণ কৰিব লাগে। এইটো সম্পূৰ্ণভাৱে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ প্ৰতিপন্থী আৰু এই অগণতান্ত্ৰিক, অমানৱীয়।